স্বাগতম, ইয়া হৈছে বিয়লিৰ খবৰ। ষ্টুডিঅত মই প্ৰাঞ্জল। দুই যুৱকৰ অপহৰণক লৈ মণিপুৰত পুনৰ উত্তপ্ত পৰিস্থিতি। দেওবাৰৰ পৰা সন্ধানহীন হৈ আছে অবিনাশ মৈবাম আৰু এণ্টনি নিংথোজাম। চেকমাইত অনুষ্ঠিত এখন সভালৈ যোৱাৰ পথত দুই যুৱকক দুৰ্বৃত্তই অপহৰণ কৰাৰ সন্দেহ কৰা হৈছে। সোমবাৰে সেনাপতি পেট্ৰল ডিপোৰ সমীপত যুৱক দুজনৰ মোবাইলৰ অৱস্থিতি লাভ কৰিছিল আৰক্ষীৰ আই টি চেনে। যুৱক দুজনৰ অপহৰণৰ পিছৰে পৰা মণিপুৰৰ দাঁতিকাষৰীয়া অঞ্চলত প্ৰচণ্ড সংঘৰ্ষ। এই সংঘৰ্ষত চি আৰ পি এফ জোৱানসহ এজন স্বেচ্ছাসেৱক আহত হয়। আহতসকলক ইম্ফলৰ এখন চিকিৎসালয়ত ভৰ্তি কৰোৱা হয়। অপহৃত অবিনাশ মাইবাম আৰু এণ্টনি নিংথোজামৰ সন্ধানত আৰক্ষীৰ অভিযান অব্যাহত আছে। ইফালে দুই যুৱকৰ অপহৰণৰ পিছৰে পৰা স্থানীয় লোকসকলে প্ৰতিবাদ সাব্যস্ত কৰিছে। ইফালে উত্তপ্ত পৰিস্থিতিৰ মাজতে মণিপুৰত ইণ্টাৰনেট নিষেধাজ্ঞা প্ৰত্যাহাৰৰ নিৰ্দেশ দিয়া হৈছে। শান্ত হৈ থকা জিলাসমূহত আংশিকভাৱে ইণ্টাৰনেট নিষেধাজ্ঞা প্ৰত্যাহাৰৰ নিৰ্দেশ দিছে মণিপুৰৰ উচ্চ ন্যায়ালয়ে। মোবাইল কেমেৰাৰ কিছু ফুটেজ আমি দেখুৱাইছো। দুই যুৱক নিৰুদ্দেশ হৈছে আৰু এওঁলোকৰ মোবাইলত যিবোৰ দৃশ্যবন্দী হৈছিল তাৰে কিছু হয়তো আমি দেখিবলৈ পাইছোঁ এই মুহূৰ্তত। কিন্তু স্থানীয় ভাষাত তেওঁলোকে কথা পাতিছে, সেয়েহে কি কথা পাতিছে সেয়া আমি বুজিব পৰা হোৱা নাই। কিন্তু তেওঁলোকৰ উশাহ নিশাহৰ সেই গতিলৈ চাই খুব আশংকাৰ মাজত আছিল, ভয়ত আছিল, পলায়ন কৰিবলগীয়া হৈছিল, এনেধৰণৰ কিছু অনুমান কৰিব পাৰি। আৰু তাৰ পাছত প্ৰতিবাদ পুনৰ এবাৰ মণিপুৰত। দুই যুৱকৰ অপহৰণক লৈ মণিপুৰত পুনৰ উত্তপ্ত পৰিস্থিতি। দেওবাৰৰ পৰা সন্ধানহীন হৈ আছে অবিনাশ মৈবাম আৰু এণ্টনি নিংথোজাম। চেকমাইত অনুষ্ঠিত এখন সভালৈ যোৱাৰ পথত দুই যুৱকক দুৰ্বৃত্তই অপহৰণ কৰাৰ সন্দেহ কৰা হৈছে আৰু তাৰ পাছৰ পৰিৱেশ বৰ্তমান আমি টিভিৰ পৰ্দাত আপোনালোকক দেখুৱাইছোঁ। আকৌ এবাৰ উত্তপ্ত হৈ পৰিছে মণিপুৰ। সোমবাৰে সেনাপতি পেট্ৰল ডিপোৰ সমীপত যুৱক দুজনৰ মোবাইলৰ অৱস্থিতি লাভ কৰিছিল আৰক্ষীৰ আই টি চেলে। যুৱক দুজনৰ অপহৰণৰ পিছৰে পৰা মণিপুৰৰ দাঁতিকাষৰীয়া অঞ্চলত এতিয়া প্ৰচণ্ড সংঘৰ্ষ। সংঘৰ্ষত চি আৰ পি এফ জোৱানসহ এজন স্বেচ্ছাসেৱক আহত হৈছে। ইতিমধ্যে আমি উল্লেখ কৰিছোঁ যে মণিপুৰৰ এই সমগ্ৰ ঘটনা সন্দৰ্ভত এতিয়াও উত্তেজনা অব্যাহত আছে। পৰিস্থিতি শান্ত হোৱা নাই বা শান্ত হোৱাৰ নাম লোৱা নাই। নিতৌ এনেধৰণৰ বিক্ষিপ্ত ঘটনা সংঘটিত হৈ আছে, আৰক্ষী চি আৰ পি এফৰ সৈতে সংঘৰ্ষ হৈ আছে আৰু তাৰ পাছৰ পৰিৱেশ পৰিস্থিতি আমি দেখুৱাইছোঁ। কেনেধৰণে আহতসকলক চিকিৎসালয়ত লৈ যোৱা হৈছে, এই সংঘৰ্ষৰ ফলত এজন স্বেচ্ছাসেৱক আহত হৈছে, চি আৰ পি এফ আহত হৈছে, তেওঁলোকক তাৎক্ষণিকভাৱে স্থানীয় চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। লগতে যিসকল বিদ্যালয় বা মহাবিদ্যালয়ৰ শিক্ষাৰ্থী আছে তেওঁলোকেও প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে। অৱশ্যে এই প্ৰতিবাদ শান্তিপূৰ্ণভাৱে হৈ আছে। হাতে হাতে প্লেকাৰ্ড লৈ তেওঁলোকৰ এই প্ৰতিবাদ আৰু তেওঁলোকে দাবী উত্থাপন কৰিছে যে অশান্ত মণিপুৰক আৰু অশান্ত নকৰিব, পৰিস্থিতি শান্ত কৰিবলৈ চেষ্টা কৰক, শিক্ষাৰ্থীৰ জীৱনক লৈ হেতালি নেখেলিব, আমাৰ অমূল্য বৰ্ষসমূহ এনেধৰণে বৰবাদ নকৰিব, শেষ নকৰিব, আমাৰ ভৱিষ্যত অন্ধকাৰৰ দিশলৈ ঠেলি নিনিব। এই আহ্বান এইসকল শিক্ষাৰ্থীৰ আৰু সেই আহ্বানেৰে তেওঁলোকে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে। ইতিমধ্যে মণিপুৰত ইণ্টাৰনেট নিষেধাজ্ঞা প্ৰত্যাহাৰৰ নিৰ্দেশ দিয়া হৈছে, সেই খবৰো আমি আপোনালোকক জনাইছোঁ। পৰৱৰ্তী খবৰ।
কংগ্রেসৰ বিধায়ক আফতাবউদ্দিন মোল্লাৰ সাম্প্ৰদায়িক মন্তব্য সন্দৰ্ভত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতিক্ৰিয়া। মোল্লাৰ বিৰুদ্ধে আইন অনুসৰি ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলি মন্তব্য কৰি বারে বারে ক্ষমা খুজিলেও আইনে ক্ষমা বুজি নাপায় বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য কৰে মুখ্যমন্ত্ৰীয়ে। বিতৰ্কিত মন্তব্যৰ বাবে কেইবাজনো কংগ্ৰেছৰ বিৰুদ্ধে কেইবাখনো থানাত এজাহাৰ আছে বুলি মন্তব্য কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। আফতাবউদ্দিন মোল্লাই যি গৰিহণাযোগ্য বাক্য নিক্ষেপ কৰিছিল, বিশেষকৈ নামঘৰীয়া বা একাংশ ধৰ্মপ্ৰাণ লোকৰ বিৰুদ্ধে যি অশুভ মন্তব্য কৰিছিল, তাৰ পাছতে প্ৰতিক্ৰিয়া আহিছে মুখ্যমন্ত্ৰীৰ। মোল্লাৰ বিৰুদ্ধে আইন অনুসৰি ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰীয়ে আৰু বারে বারে ক্ষমা খুজিলেও আইনে ক্ষমা বুজি নাপায় বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। যিসকলে আইনক অৱমাননা কৰিছে, ভগৱান শ্ৰীকৃষ্ণক লাভ জেহাদৰ লগত তুলনা কৰা বা আমাৰ পুৰোহিত নামঘৰীয়াসকলৰ বিৰুদ্ধে অপবাক্য ব্যৱহাৰ কৰা, তেওঁলোকক বিভিন্ন থানাত তেওঁলোকৰ বিৰুদ্ধে গোচৰ আছে, উপযুক্ত সময়ত সঠিক সময়ত আমি তেওঁলোকৰ বিৰুদ্ধে ব্যৱস্থা ল'ম। ক্ষমা খোজাটো আইনে নামানে, ক্ষমা খোজাটো ৰাজনীতিত হয়, আইনৰ চকুত ক্ষমা খোজাটো নহয়। সামাজিকভাৱে ক্ষমা খুজিলে সমাজে ক্ষমা কৰি দিব পাৰে, কিন্তু আদালতৰ কোনো বিচাৰকৰ হাততে ক্ষমা দিয়াৰ অধিকাৰটো নাথাকে। ক্ষমা দিয়াৰ অধিকাৰ অকল ৰাষ্ট্ৰপতিৰহে থাকে। সেইকাৰণে ক্ষমা খোজক বা নোখোজক, যদি আইন অনুসৰি ব্যৱস্থা লোৱাৰ প্ৰয়োজনীয়তা আছে, আইন অনুসৰি তাত ব্যৱস্থা লোৱা হ'ব। ইতিমধ্যে আমি জনাইছিলোঁ যে দুই যুৱকৰ অপহৰণক লৈ মণিপুৰত পুনৰ উত্তপ্ত পৰিস্থিতি। দেওবাৰৰ পৰা সন্ধানহীন হৈ আছে অবিনাশ মৈবাম আৰু এণ্টনি নিংথৌজাম। চেকমাইত অনুষ্ঠিত এখন সভালৈ যোৱাৰ পথত দুই যুৱকক দুৰ্বৃত্তই অপহৰণ কৰাৰ সন্দেহ কৰা হৈছে আৰু কিছু মোবাইল ফোনৰ ভিডিঅ' ফুটেজ আহিছে। মোবাইলত এই ফুটেজবোৰ দেখিবলৈ পোৱা গৈছিল। কাৰ ফুটেজ সেয়া জানিবলৈ আমি আমাৰ ডেপুটি এডিটৰ নিলয়ৰ সৈতে যোগাযোগ স্থাপন কৰিম। নিউজ ডেস্কৰ পৰা তেওঁ আমাৰ সৈতে লাইভত থাকিব। কিন্তু সমগ্ৰ ঘটনাক লৈ এতিয়াও উত্তেজনা অব্যাহত আছে। পুনৰ উত্তপ্ত হৈ পৰিছে মণিপুৰ। এফালে শিক্ষাৰ্থীসকলৰ প্ৰতিবাদী কাৰ্যসূচী, তেওঁলোকে শান্তিপূৰ্ণভাৱে অৱশ্যে প্ৰতিবাদ সাব্যস্ত কৰিছে। আনফালে সাধাৰণ লোকৰ সৈতে চি আৰ পি এফৰ সংঘৰ্ষৰ খবৰ এই দুই যুৱকৰ অপহৰণৰ পাছতে। এই সংঘৰ্ষৰ ফলত এজন চি আৰ পি এফ জোৱান আহত হৈছে আৰু স্বেচ্ছাসেৱক এজনো আহত হৈছে। তেওঁলোকক ততালিকে চিকিৎসালয়ত ভৰ্তি কৰা হৈছে। নিউজ ৰুমৰ পৰা পোনপটীয়া সম্প্ৰচাৰৰ সময় এতিয়া। আমাৰ ডেপুটি এডিটৰ নীলয় ভট্টাচাৰ্য লাইভত আছে। নীলয়, যিহেতু আমি কিছু ভিডিঅ' ফুটেজ দেখিছোঁ, হয়তো মোবাইল কেমেৰাত এই ফুটেজবোৰ বন্দী কৰা হৈছিল, ফুপাই জোপাই আছে নিৰ্দিষ্ট এজন যুৱক, কোন হয় জানিব পৰা হোৱা নাই এতিয়ালৈকে। নীলয়, কোন হয় তেওঁলোক? চাওক, প্ৰথম কথা হ'ল যে মণিপুৰত পৰিস্থিতি আকৌ উত্তাল হৈ উঠিছে, পৰিস্থিতি আকৌ বিষমহূত হৈ উঠিছে। আমি যি আপুনি স্ক্ৰীণত বাওঁহাতে যি দুখন স্কুটি দেখিছে আৰু যদি দুটা স্কুটিৰ সেই স্ক্ৰীণখনৰ শব্দলৈ মন কৰে, তেতিয়াহ'লে আপুনি শুনিব যে মণিপুৰৰ কিন্তু আকাশ আকৌ গুলিৰ শব্দৰে ৰজন জনাইছে। তাত আপুনি চাব একে লেঠাৰিৰে গুলিৰ শব্দ শুনা গৈছে আৰু বৰ্তমান মণিপুৰৰ ইম্ফলৰ বাহিৰৰ যি অঞ্চলসমূহ আছে তাত কিন্তু পৰিস্থিতি বৰ ভাল নহয়। পৰিস্থিতি ভাল নহয় এইবাবে যে দুজন যুৱকৰ অপহৰণৰ ঘটনাই আচলতে মণিপুৰ কঁপাইছে এই মুহূৰ্তত। ইয়াৰ আগতেও সেই অপহৰণৰ ঘটনা আৰু তাৰপিছত অপহৰণৰ পিছত দুটা ডেড বডি পোৱাৰ পিছত মণিপুৰৰ পৰিস্থিতি কেনেকৈ অৱনতি হৈছিল আৰু কি দিশে ঢাল খাইছিল সেয়া আমি দেখিছিলোঁ। সেই ঘটনাৰেই আকৌ হয়তো পুনৰাবৃত্তি হ'ব ওলাইছে, যদিও এতিয়াও পৰিস্থিতি ইম্ফল চহৰত ইমানকৈ অৱনীত বা বেয়া হোৱা হৈ যোৱা নাই, কিন্তু ইম্ফল চহৰৰ দাঁতি কাষৰ, বিশেষকৈ ইষ্ট আৰু ৱেষ্ট ইম্ফলৰ দাঁতি কাষৰীয়া অঞ্চলসমূহত কিন্তু প্ৰতিবাদ আৰু লগতে সন্দিগ্ধ উগ্ৰবাদী বা অচিনাক্তি ব্যক্তিৰ গুলি চলোৱাৰ শব্দ শুনা গৈছে। লগতে যি ছিকিউৰিটি ফ'ৰ্চেছ আছে, ছিকিউৰিটি ফ'ৰ্চেছে কাউণ্টাৰ কৰিছে। দুজন যুৱক, মই নামকেইটা ইয়াত উল্লেখ কৰিব বিচাৰিম। অবিনাশ মৈবাম বয়স 16 বছৰ আৰু এণ্টনি নিংথৌজাম এই বয়স
19 বছৰ ডনবস্কৰ ছাত্ৰ এই দুগৰাকী ছাত্ৰ উলাই গৈছিলে এই দুগৰাকী ছাত্ৰ কাংপক পিপৰ পৰা অপহৰণ কৰা হৈছে বুলি কোৱা হৈছে অচিনাক্ত ব্যক্তিয়ে অপহৰণ কৰি লৈ গৈছে তাৰ ভিডিঅ' ফুটেজ আছে আৰু আজি সেই দুজন যুৱকৰ মোবাইল ফোন সেনাপতি জিলাৰ পেট্ৰল পাম্পৰ কাষত পোৱা গৈছে আৰু এই খবর যেতিয়া ইম্ফল ইষ্টলৈ আহিলে বা ঘৰৰ মানুহলৈ আহিলে তেতিয়াই কিন্তু প্ৰতিবাদ তাত প্ৰতিবাদ আৰম্ভ হ'ল আৰু সেই প্ৰতিবাদ বৰ্তমান উত্তাল হৈছে আৰু সেই তেনেকুৱাকৈ যেতিয়া প্ৰতিবাদ হোৱাৰ সময়ত যেতিয়া পুলিচে শূন্যলৈ গুলী চলাইছিলে তেতিয়া আৰু লগতে যেতিয়া এই দুষ্কৃতীয়ে যেতিয়া গুলী চলাইছিলে পুলিচলৈ সেই গুলীয়াগুলীত এগৰাকী জোৱান আঘাতপ্ৰাপ্ত হৈছে আৰু এগৰাকী নাগৰিক আঘাতপ্ৰাপ্ত হৈছে লগতে ডনবস্কৰ স্কুলৰ যিসমূহ ল'ৰা ছোৱালী আছে সেই ল'ৰা ছোৱালীসমূহ সকলো আজি প্ৰতিবাদত বহিছিল তেখেতসকলে দাবী কৰিছে যে সেই ছাত্ৰ দুজনক সোনকালে উভতাই দিয়া হওক এতিয়া কথাটো হ'ল যে সেই দুজন ছাত্ৰক কাংপকপিৰ পৰা অপহৰণ কৰা হৈছিলে এই দুষ্কৃতীয়ে অপহৰণ কৰিছিলে সেই দুজন ছাত্ৰৰ এতিয়াও কোনো সম্ভেদ নাই ক'ত আছে কি কথা অকল সেনাপতি ডিষ্ট্ৰিক্টত জিলাত পেট্ৰল পাম্পৰ বাহিৰত মোবাইল ফোন পোৱা গৈছিলে আৰু তাৰ পিছতেই কিন্তু এতিয়া সেই ল'ৰা ছোৱালী এই ছাত্ৰ দুজনৰ বৰ্তমান পৰিস্থিতি আৰু বৰ্তমান অৱস্থান তাৰ লৈ কোনো সম্ভেদ নাই আৰু সেই গতিকেই মানুহ এতিয়া যাৰ যি স্থানীয় নাগৰিক নাগৰিকে ৰাজপথলৈ ওলাই আহিছে তেখেতসকলে প্ৰতিবাদ কৰিছে তেখেতসকলে চৰকাৰক দাবী কৰিছে যে অতি সোনকালে সেই দুজন ছাত্ৰৰ সন্ধান লাগে অতি সোনকালে তেওঁলোকৰ সম্ভেদ লাগে স্থানীয় লোকসকলক দাবী উত্থাপন হৈছে নিলয় কিন্তু যদি সম্ভৱ হয় সেই নিৰ্দিষ্ট ভিডিঅ' ফুটেজত যিটো হয়তো সেই যুৱক দুজনে নিজৰ মোবাইলত বন্দী কৰিছিল সেই মোবাইলটো পাছত পৰিত্যক্ত অৱস্থাত উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে আৰক্ষী বাহিনীয়ে আৰু তাত এই ভিডিঅ' ফুটেজ আমি দেখিছোঁ এয়া আমি টিভিৰ পৰা দেখুৱাই আছোঁ নীলা আকাশ কিছু ডাৱৰ আছে আৰু মোবাইলটো ইফাল সিফাল ঘূৰাইছিল কিছু স্থানীয় ভাষাত কথা কৈছিল ফুপাই জোপাই আছিল কিবা বুজিব পৰা গৈছে নেকি আপুনি স্থানীয় প্ৰতিনিধিৰ সৈতে কথা পাতিছে আমাৰ মণিপুৰৰ হয় মই কথা পাতিছিলোঁ তেখেতেও কিন্তু বৰ একেবাৰে স্পষ্টকৈ ক'ব পৰা নাই যে সেই স্কুটি দুখন যিটো দুটা স্কুটি আমি বাৰম্বাৰ দেখুৱাইছোঁ সেই স্কুটি দুখনৰ তাৰ আঁৰৰ কাহিনী কি কিন্তু বৰ্তমান যি কোৱা গৈছে যে সেই স্কুটি দুখন যি আমি দেখুৱাইছোঁ সেই স্কুটি দুখনৰ লগতে যি গুলীৰ শব্দ দৰ্শকে শুনি পাইছে সেয়া কাংচুপ অঞ্চলৰ ইম্ফল ৱেষ্টৰ কাংচুপ অঞ্চলৰ আৰু সম্ভৱতঃ সেই দৃশ্যটো সেই ঠাইত যি প্ৰতিবাদ হৈছে লগতে সেই ঠাইত যি দুষ্কৃতি আৰু সেনাবাহিনী বা পুলিচৰ লগত যি গুলীয়াগুলি হৈছে সেই এনকাউণ্টাৰত এই দুজন ব্যক্তি বা এই স্কুটি আৰোহণকাৰী কেইজন সেই এনকাউণ্টাৰত তেখেতসকল আবদ্ধ হৈ গৈছিল আৰু নিজৰ প্ৰাণ ৰক্ষা কৰিবলৈ স্কুটিত এৰি মাটিত তেনেকুৱাকৈ শুই পৰিছিল আৰু শুই তেনেকুৱাকৈ মোবাইল ৰেকৰ্ডিং কৰি ৰাখিছিল আৰু সেই মুহূৰ্তৰ এই কিছু দৃশ্যাৱলী আমি আমাক আপোনালোকক টিভিত দেখুৱাইছোঁ যে প্ৰাণৰ ভয়ত মাটিত ঘাঁহত শুই পৰিছে কাৰণ দুইফালৰ পৰাই গুলী চলোৱা হৈছে আপুনি যদি হয় আজি যদি আমি যদি সেই গুলীৰ শব্দটো খুব স্পষ্টকৈ শুনোৱাই দিওঁ তেতিয়াহ'লে আপুনি গম পাব যে কি ভয়াৱহ সেই পৰিস্থিতি দুইফালৰ পৰাই গুলী চলোৱা হৈছে আৰু দুইফালৰ পৰাই আক্ৰমণ আৰু প্ৰতি আক্ৰমণ কৰা হৈছে আৰু এনেকুৱাকৈ এটা এনকাউণ্টাৰৰ মাজত কিছু তাৰ স্থানীয় লোক আবদ্ধ হৈ পৰিছে স্কুটি এৰি জানৰ প্ৰাণৰ ভয়ত মাটিত শুই পৰিছে আৰু এনেকুৱা বৰ্তমান পৰিস্থিতি ইম্ফল ৱেষ্ট আৰু ইম্ফল ইষ্ট দুইটা জিলাৰ বাহিৰা কাষৰীয়া অঞ্চলবোৰত এতিয়া পৰিস্থিতি ইয়াতকৈ আৰু হ'ব পাৰে মই ইয়াতে উল্লেখ কৰিব পাৰিম যে মাত্ৰ কিছুদিন পূৰ্বে যি ইণ্টাৰনেটৰ বেন আছিলে সেই ইণ্টাৰনেটৰ বেন মোবাইলত যি ইণ্টাৰনেট বেন আছিলে সেই মোবাইলত ইণ্টাৰনেট বেনটো কিছু অঞ্চলত সাময়িকভাৱে প্ৰত্যাহাৰ কৰা হৈছিল পৰিস্থিতি আকৌ সাধাৰণলৈ লাহে লাহে আগুৱাই গৈছিলে বুলি ধাৰণা কৰা হৈছিল তেনে মুহূৰ্ততে এনেকুৱা এটা খবৰ যে দুজন যুৱকক অপহৰণ কৰি নিয়াৰ খবৰ আৰু সেই খবৰৰ পিছত সেনাপতিৰ পেট্ৰল পাম্পত সেই মোবাইল ফোনকেইটা উদ্ধাৰ কৰাৰ পিছত যি বৰ্তমানৰ পৰিস্থিতি হৈছে এই পৰিস্থিতি আৰু বেয়ালৈ ঢাল খাব পৰাৰ সম্ভাৱনা আছে আৰু তাৰ কাৰণে সেনাবাহিনী মণিপুৰ পুলিচ আৰু লগতে CRPF মোতায়েন কৰা হৈছে আৰু প্ৰস্তুত নিশ্চয় নিলয় মুঠতে ডাঙৰ খবৰ মণিপুৰৰ পৰা ইম্ফল পূব আৰু ইম্ফল পশ্চিমত এই উত্তপ্ত পৰিস্থিতি মুঠতে এক হাহাকাৰ অৱস্থা আকৌ এবাৰ আশংকা কৰা হৈছে কিন্তু সকলোৱে এটাই কামনা কৰিছে পৰিস্থিতি শান্ত হৈ যাওক কিন্তু পৰিস্থিতি শান্ত হোৱাৰ নামেই লোৱা নাই পৰিস্থিতি বেয়াৰ পৰা বেয়ালৈ গৈ আছে আৰু প্ৰতিদিনেই তাত বিক্ষিপ্ত ঘটনা সংঘটিত হ'বলৈ ধৰিছে আমি পৰৱৰ্তী সময়তো এই সন্দৰ্ভত অধিক তথ্য সম্প্ৰচাৰ কৰি থাকিম
ভারতর গৌরব গোটেই বিশ্বতেই ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল। প্রায় ষাঠিরও অধিক হেজবুল্লার বা হেজবুল্লার লোক নিহত হয়েছে এই সংঘাতত। যি নহওক, শেহতীয়াকৈ গাজা সীমান্তত ইজৰাইল হামাজৰ যুদ্ধখন চলি আছে, কিন্তু তাৰ মাজতে লেবানন সীমান্তত হেজবুল্লা আৰু হামাজ সহযোগী দুয়োটা, তেনে পৰিপ্ৰেক্ষিতত হেজবুল্লা আৰু ইজৰাইলৰ আন এক সীমান্তত ইজৰাইলী সেনাই যুদ্ধখন যুঁজিছে। এই গোটেই প্ৰেক্ষাপটে গোটেই দিশবোৰক নতুন কিছু অংক ইয়াত আনি দিছে বা নতুন কিছু কথা ইয়াত আনি দিছে। দেখা যাব যে অনাগত সময়ছোৱাখিনি কি ধৰণে আগবাঢ়ে। ছত্তীশগড়ত 7 নৱেম্বৰত নিৰ্বাচন আৰু নিৰ্বাচনৰ পূৰ্বে ছত্তীশগড়ৰ কংগ্ৰেছৰ মুখ্যমন্ত্ৰী ভূপেশ বাঘেলৰ বিৰুদ্ধে কেতবোৰ দুৰ্নীতিৰ অভিযোগ উত্থাপন হৈছে। এনফৰ্চমেণ্ট ডাইৰেক্টৰেটে তদন্ত আৰম্ভ কৰিছে। জুলাইৰ পৰাই 2022 চনৰ জুলাইৰ পৰাই এনফৰ্চমেণ্ট ডাইৰেক্টৰেটে তদন্ত কৰি আছিল, কিন্তু অতি সম্প্ৰতি মহাদেৱ লটাৰী কোম্পানীটো, যিটো এটা অনলাইন লটাৰী কোম্পানী, সেই কোম্পানীটোৱে 508 কোটি টকা মুখ্যমন্ত্ৰীগৰাকীক আদায় দিয়াৰ কিছু তথ্য এনফৰ্চমেণ্ট ডাইৰেক্টৰেটে লাভ কৰা বুলি দাবী কৰে। আৰু মুখ্যমন্ত্ৰীগৰাকীয়ে সেই ধন লাভ কৰিছিল নিৰ্বাচনী বৈতৰণী পাৰ হ'বলৈ বা নিৰ্বাচনত খৰচ কৰিবলৈ বুলি ই ডিয়ে ক'ব খোজে। অতি সম্প্ৰতি 5 কোটিতকৈ অধিক টকা জব্দ হৈছে ছত্তীশগড়ত, আৰু সেই টকা এই মহাদেৱ নামৰ কোম্পানীটোৱে প্ৰেৰণ কৰিছিল বুলি ই ডিয়ে ক'ব খোজে। হাৱালা ট্ৰেঞ্জেকশ্যনৰ যোগেদি ডুবাইৰ পৰা ছত্তীশগড় পাইছিলগৈ সেই টকা, এই দাবী এনফৰ্চমেণ্ট ডাইৰেক্টৰেটৰ। জুলাইৰ পৰাই 2022 চনৰ জুলাইৰ পৰাই তদন্ত আৰম্ভ হৈছিল, আৰু এই তদন্তত 450 জনক গ্ৰেপ্তাৰ কৰা হৈছে, 72টা গোচৰ ৰুজু কৰা হৈছে, 191টা লেপটপ উদ্ধাৰ কৰা হৈছে, 850টা মোবাইল ফোন উদ্ধাৰ কৰা হৈছে, 200খন ATM ইডিৰ হাতত পৰিছে, আৰু 1.5 কোটি টকাও ছত্তীশগড়ৰ বিভিন্ন অঞ্চলৰ পৰা উদ্ধাৰ হৈছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ক'ব খোজে কংগ্ৰেছে মহাদেৱকো নেৰিলে। কংগ্ৰেছে ক'ব খোজে এয়া ED বিজেপিৰ চুটলিপিত পৰিচালিত হৈছে, আৰু যিহেতু বিজেপি শংকিত হৈছে, যি পৰাজয় সেই পৰাজয় অনিবাৰ্য, পৰাজয়ৰ পৰা হাত সাৰিবলৈ ইডিক ব্যৱহাৰ কৰি বিজেপিয়ে নিৰ্বাচনী বৈতৰণী পাৰ কৰিছে বুলি কংগ্ৰেছৰ অভিযোগ। ছত্তীশগড়ত 7 নৱেম্বৰত নিৰ্বাচন আৰু নিৰ্বাচনৰ পূৰ্বে ছত্তীশগড়ৰ কংগ্ৰেছৰ মুখ্যমন্ত্ৰী ভূপেশ বাঘেলৰ বিৰুদ্ধে কেতবোৰ দুৰ্নীতিৰ অভিযোগ উত্থাপন হৈছে। এনফৰ্চমেণ্ট ডাইৰেক্টৰেটে তদন্ত আৰম্ভ কৰিছে। জুলাইৰ পৰাই 2022 চনৰ জুলাইৰ পৰাই এনফৰ্চমেণ্ট ডাইৰেক্টৰেটে তদন্ত কৰি আছিল, কিন্তু অতি সম্প্ৰতি মহাদেৱ লটাৰী কোম্পানীটো, যিটো এটা অনলাইন লটাৰী কোম্পানী, সেই কোম্পানীটোৱে 508 কোটি টকা মুখ্যমন্ত্ৰীগৰাকীক আদায় দিয়াৰ কিছু তথ্য এনফৰ্চমেণ্ট ডাইৰেক্টৰেটে লাভ কৰা বুলি দাবী কৰে। আৰু মুখ্যমন্ত্ৰীগৰাকীয়ে সেই ধন লাভ কৰিছিল নিৰ্বাচনী বৈতৰণী পাৰ হ'বলৈ বা নিৰ্বাচনত খৰচ কৰিবলৈ বুলি ই ডিয়ে ক'ব খোজে। অতি সম্প্ৰতি 5 কোটিতকৈ অধিক টকা জব্দ হৈছে ছত্তীশগড়ত, আৰু সেই টকা এই মহাদেৱ। বুলন্দ ইৰাদো কে সফৰ কা সৰতাজ হু মই, শহৰ সে গাঁও তক সড়কো কা মহতাজ হু, আ ৰহা হু মই আসাম কি সড়কো পৰ, কুমাৰ ইঞ্জিনিয়ৰিং কা নয়া তাজ হু, কমিং সুন কুমাৰ ইঞ্জিনিয়ৰিং, ৱি আণ্ডাৰষ্টেণ্ড ইয়ৰ নীড। ছত্তীশগড় আৰু মিজোৰামত আজি নিৰ্বাচনী দিন। নিৰ্বাচনী ভোটগ্ৰহণ প্ৰক্ৰিয়া চলি আছে। বিক্ষিপ্ত হিংসাৰ মাজতে অৱশ্যে ছত্তীশগড়ত প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণৰ খবৰীয়া। ছত্তীশগড়ত বৰ্তমানলৈ সম্পন্ন হৈছে প্ৰায় 69% ভোটদান। বিশ্বা সমষ্টিত পুৱা 8 বজাৰ পৰা আৰম্ভ হোৱা ভোটদান সন্ধিয়া 5 বজাত অৰ্থাৎ কিছু সময়ৰ পাছতেই অন্ত পৰিব। প্ৰথম পৰ্যায়ত আজি 20 সমষ্টিত ভোটগ্ৰহণ হোৱাৰ বিপৰীতে 17 নৱেম্বৰত 70টা সমষ্টিত হ'ব দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণ। ছত্তীশগড়ত মুঠ 90খন আসনৰ বাবে অনুষ্ঠিত হৈছে বিধানসভা নিৰ্বাচন। 3 ডিচেম্বৰত ঘোষণা হ'ব নিৰ্বাচনৰ ফলাফল। প্ৰথম পৰ্যায়ত মুঠ প্ৰতিদ্বন্দ্বীৰ সংখ্যা 223 জন। প্ৰথম পৰ্যায়ত মুঠ মহিলা প্ৰাৰ্থীৰ সংখ্যা 25 গৰাকী। প্ৰথম পৰ্যায়ত ভাগ্য নিৰ্ধাৰণ হ'ব পূৰ্বৰ মুখ্যমন্ত্ৰী ৰমন সিঙৰ। ৰাজনন্দগাঁও সমষ্টিৰ প্ৰাৰ্থী ৰমন সিং, চিত্ৰকূট সমষ্টিৰ ভাগ্য নিৰ্ণয় হ'ব দীপক বেইজৰ। ছত্তীশগড় প্ৰদেশ কংগ্ৰেছৰ সভাপতি দীপক বেইজ, এনেধৰণে বহু কেইগৰাকী প্ৰাৰ্থী আছে। আৰু তাৰ মাজতেই
ভূপেশ বাঘেলৰ বিৰুদ্ধে নিৰ্বাচন আগে আগে ইডিয়ে সমন জাৰি কৰিছিল। আমাৰ সতীৰ্থ সাংবাদিক খেম নারায়ণ বৰ্তমান ছত্তীশগড়ৰ পৰা লাইভত আছে। খেম নারায়ণ, মতদান কা ক্যা কুছ তাজা খবৰ হে আপকে পাছ? जी देखिए प्रांजल, आज छत्तीसगढ़ विधानसभा का पहला चरण का जो है चुनाव संपन्न होने जा रहा है। आज 7 नवंबर को सुबह 7 बजे से 3 बजे तक जो है मतदान किया जा रहा है और जो है काफी उत्साह के साथ जो है मतदाता मतदान केंद्रों में सुबह से ही जो है कतारबद्ध तरीके से लाइन लगाकर एक के बाद एक मतदान कर रहे हैं। तो वहीं पर अभी तक जो मतदान का प्रतिशत है वो कहीं ना कहीं जाकर 70% तक कुछ जगहों पर जा पहुंचा है, तो कुछ जगहों पर अभी 50 के ऊपर पहुंचा है। तो ओवरऑल जो है मतदान जो है काफी अच्छा चल रहा है और अभी भी जो है मतदान केंद्रों में 3 बजे तक का, कुछ जगहों पर 3 बजे तक का मतदान का समय दिया गया था और नांदगांव संभाग के कुछ विधानसभा सीटों पर जो है 8 बजे से 5 बजे तक का समय था। तो अभी जो है मतदान अभी भी जारी है, ओवरऑल प्रतिशत जो है रात तक निकलकर पता चलेगा और काफी पुख्ता इंतजाम सुरक्षा के किए गए हैं। और इस बार पहले चरण के चुनाव में 20 सीटों पर जो है मतदान हो रहा है, जिसमें राजनांदगांव का जो सीट है वो काफी अहम सीट है क्योंकि उसमें पूर्व मुख्यमंत्री रमन सिंह जी की प्रतिष्ठा दांव पर लगी है। वहीं बात करें तो चित्रकूट विधानसभा की, तो चित्रकूट में दीपक बैज जो कि कांग्रेस के प्रदेश अध्यक्ष हैं और अभी जो है लोकसभा सांसद भी हैं, तो उनकी प्रतिष्ठा दांव पे लगी है। ऐसे जो है काफी पहले चरण का जो चुनाव है छत्तीसगढ़ विधानसभा जीतने की चाबी के बराबर है। जी जी खेम नारायण, नक्सल इलाकों में भारी मतदान की भी खबर आ रही है, लेकिन वहां पर एक जगह ऐसे भी है जहां आईडी इम्प्रोवाइज एक्सप्लोसिव डिवाइस का विस्फोट हुआ है। जी, ये जो बस्तर संभाग है जहां पर 12 जो है विधानसभा सीटें हैं, अगर बात करें उत्तर बस्तर की, मध्य बस्तर की और दक्षिण बस्तर की, तो उत्तर बस्तर में भी जो नक्सलियों द्वारा लगातार जो है बस्तर संभाग में चुनाव को प्रभावित करने के लिए, जो है लोगों में दहशत फैलाने के लिए जिस प्रकार से बैनर पोस्टर के माध्यम से जिस लोगों को चुनाव बहिष्कार का ऐलान कर दिया था, उसके बाद भी जो है लोगों ने आज बढ़ चढ़कर जो है इस लोकतंत्र के महापर्व में हिस्सा लिया, मतदान करने भी सुबेरे 6 बजे से जो है मतदान केंद्रों में लाइन लगी हुई थी और अच्छा खासा मतदान हुआ। लेकिन कुछ कुछ इलाकों में जो अति संवेदनशील इलाके हैं वहां पर नक्सलियों ने छुटपुट घटनाएं की हैं और कहीं कहीं पर कुछ बड़ी घटनाएं भी हुई हैं। आईडी ब्लास्ट हुई है, सुकमा के क्षेत्र में भी मुठभेड़ हुए हैं और कांकेर जो जिला है वहां के अंतागढ़ विधानसभा में भी जो है पुलिस नक्सलियों की मुठभेड़ हुई है, जिसमें नक्सलियों के भी मारे जाने की खबर लग रही है और कुछ हथियार और सामग्रियां बरामद की गई हैं। जी, सीआरपीएफ घायल होने की भी कुछ खबर आ रही है खेम? जी देखिए, कल भी एक ब्लास्ट में जो है एक सुरक्षा बल का जवान जो है घायल हो गया था, उसे तुरंत जो है रायपुर रिफर कर दिया गया था। आज भी कई जगह पर मुठभेड़ हुए हैं जहां पर जवानों के घायल होने की भी बात पता चली है, तो जवाबी कार्रवाई में, मुंहतोड़ जवाबी कार्रवाई में सुरक्षा बल के जवानों ने भी नक्सलियों को नुकसान पहुंचाया है। जी मतलब खेम, लगभग ये हम बोल सकते हैं कि आईडी ब्लास्ट के बाद भी लगभग बहुत ज्यादा लोग मतदान के लिए निकल के आए हैं अपने घर से, ये बोल सकते हैं हम? जी बिल्कुल, जब आप आपके साथ में सुरक्षा बल के जवान हो और लगातार जो है क्षेत्र में सर्चिंग अभियान चलाकर नक्सलियों को खदेड़ने का प्रयास जब जवान करते हैं, तो कहीं ना कहीं जो वहां के ग्रामीण है, जो वहां के लोग रहते हैं, वहां के जो मतदाता हैं, उनके अंदर एक मनोबल बढ़ता है और वो मतदान केंद्रों तक पहुंचते हैं और ये नक्सली जो चुनाव का बहिष्कार करते हैं उसको ठुकरा कर जो है वो कहीं ना कहीं लोकतंत्र के इस महापर्व में हिस्सा लेने के लिए, भागीदारी लेने के लिए जो है मतदान केंद्र पहुंचकर अपना मतदान करते हैं। जी जी जी, बहुत बहुत शुक्रिया इन तमाम जानकारी के लिए। मतलब मतदान भारी तरह से हो रहा है और जो हम पुनपटे कहूँ
মানুহ ওলাই আহিছে ভোটাধিকার সাব্যস্ত করবলে বৃদ্ধ ওলাই আহিছে ওঠৰ বছৰীয়া যুৱক ওলাই আহিছে আৰু সকলে নিজৰ অধিকাৰ সাব্যস্ত কৰিছেহি বিক্ষিপ্ত হিংসা হৈছে ঘটনা হৈছে সেই ঘটনাবোৰৰ পাছতো কিন্তু ভোটদান কৰিবলৈ মানুহ ওলাই আহিবলৈ ভয় কৰা নাই সেইটো এটা খুব ভাল খবৰ বুলি ক'ব পাৰি গণতন্ত্ৰৰ বাবে আনফালে পাহাৰীয়া মিজোৰামত নিজৰ অধিকাৰ সাব্যস্ত কৰিবলৈ হিলদল ভাঙি ওলাই আহিছে ভোটাৰ ৰাইজ ভোটদানৰ বাবে ৰাজ্যখনৰ যুৱ প্ৰজন্মৰ মাজত দেখা গৈছে ব্যাপক আগ্ৰহ পুৱাৰে পৰা বৰ্তমানলৈ সাব্যস্ত হৈছে 69.87% ভোটদান মিজোৰামৰ ব্যাপক ভোটদানে দৰাচলতে সূচাইছে কি পাহাৰীয়া ৰাজ্যখনত ফলনি হ'ব নেকি চৰকাৰ মিজোৰামত ফেক্টৰ হ'ব নেকি গীৰ্জা কিয়নো গীৰ্জাই গুৰুত্বপূৰ্ণ ভূমিকা লৈছিল মণিপুৰ বিধানসভা নিৰ্বাচনতো ইপিনে 2018 চনত মিজোৰাম বিধানসভা নিৰ্বাচনত মুঠ ভোটদানৰ হাৰ আছিল 81.61%। আনহাতে এইবাৰ দিনৰ এক বজালৈকে মিজোৰামত ভোটদানৰ হাৰ হৈছে 52.73%। সন্ধিয়ালৈ আৰু বৃদ্ধি পাব মিজোৰামৰ ভোটদানৰ হাৰ। ভোটদানৰ হাৰ বৃদ্ধিয়ে এক প্ৰকাৰ ইংগিত দিছে চৰকাৰ সলনিৰ। যদি চৰকাৰ সলনি হয় তেন্তে কোনে দখল কৰিব আইজলৰ মসনদ? চল্লিশ সমষ্টিযুক্ত মিজোৰামৰ নৱম সংখ্যক নিৰ্বাচন এয়া মুঠ 174 গৰাকী প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা কৰিছে মুঠ ভোটাৰৰ সংখ্যা 850,288 গৰাকী মহিলা ভোটাৰৰ সংখ্যা 439,026 গৰাকী পুৰুষ ভোটাৰৰ সংখ্যা 413,062 গৰাকী 18-19 বছৰীয়া ভোটাৰৰ সংখ্যা হৈছে 50,611 গৰাকী 20-29 বছৰীয়া ভোটাৰৰ সংখ্যা হৈছে 254,677 গৰাকী 30-40 বছৰীয়া ভোটাৰ 239,467 গৰাকী 41-60 বছৰীয়া ভোটাৰ 226,071 গৰাকী 60-ঊৰ্ধৰ ভোটাৰৰ সংখ্যা 81,122 গৰাকী 80-ঊৰ্ধৰ ভোটাৰৰ সংখ্যা 7,908 গৰাকী 100-ঊৰ্ধৰ ভোটাৰৰ সংখ্যা 578 গৰাকী মিজোৰামত ভোটকেন্দ্ৰৰ সংখ্যা 1,276টা মডেল ভোটগ্ৰহণ কেন্দ্ৰৰ সংখ্যা 40টা ৱেবকাষ্ট হ'ব 765টা ভোটগ্ৰহণ কেন্দ্ৰত 40টা সমষ্টিতে প্ৰাৰ্থিত্ব দিছে শাসকীয় MNF-এ ইফালে 40টা সমষ্টিতে প্ৰাৰ্থিত্ব দিছে বিৰোধী আঞ্চলিক ZPM-এও বিৰোধী ৰাষ্ট্ৰীয় দল কংগ্ৰেছেও দিছে 40টাতে প্ৰাৰ্থী বিজেপিয়ে 23টা সমষ্টিত কৰিছে প্ৰতিদ্বন্দ্বিতা আপে প্ৰতিদ্বন্দ্বিতা কৰিছে 4টা সমষ্টিত 27 গৰাকী নিৰ্দলীয় প্ৰাৰ্থী আগবঢ়াইছে প্ৰতিদ্বন্দ্বিতা পুৱা 7 বজাৰ পৰা ভোটগ্ৰহণ প্ৰক্ৰিয়া চলি আছে আৰু শেহতীয়াভাৱে যিসকল ভোটকেন্দ্ৰত প্ৰৱেশ কৰিছে তেওঁলোকৰ বাবে ভোটগ্ৰহণ চলি আছে কিন্তু ইতিমধ্যেই ভোটগ্ৰহণৰ সামৰণি পৰ্যায় বুলি ক'ব পাৰোঁ আমি এই সময়খিনিক 2018ৰ নিৰ্বাচনত ভোটদানৰ হাৰ আছিল 81.31% 1998 চনৰ পৰা প্ৰতিটো নিৰ্বাচনতেই বাঢ়িছে ভোটদানৰ হাৰ 1998ৰ নিৰ্বাচনত ভোটদানৰ হাৰ আছিল 76.32% 2003ৰ নিৰ্বাচনত ভোটদানৰ হাৰ আছিল 78.65% 2008চনৰ নিৰ্বাচনত ভোটৰ হাৰ আছিল 80.02% 2013ৰ নিৰ্বাচনত ভোটদানৰ হাৰ 80.82% 2018ৰ ভোটদানৰ হাৰ আছিল 81.31% আইজল পূব এক সমষ্টিত মুখ্যমন্ত্ৰী জোৰামথাংগা চেৰচিপ সমষ্টিত ZPM-ৰ মুখ্যমন্ত্ৰী পদৰ প্ৰাৰ্থী লাল দুহুমুৱা এনেধৰণে বহুকেইজন প্ৰাৰ্থী আছে মুঠতে পোনপটীয়াকৈ প্ৰতিদ্বন্দ্বিতা হৈছে শাসকীয় দল আৰু বিৰোধী আঞ্চলিক দল ZPM-ৰ মাজত আমাৰ জ্যেষ্ঠ সাংবাদিক বিজু কুমাৰ ডেকা মিজোৰামৰ পৰা লাইভত আছে বিজু ডেকা এই মুহূৰ্তৰ শেহতীয়া তথ্যখিনি আপোনাৰ জৰিয়তে বা আপোনাৰ পৰা আমি জানিব বিচাৰিছোঁ প্ৰাঞ্জল যি ৰেকৰ্ড কৰিছিল 2018 চনৰ বিধানসভাৰ নিৰ্বাচনত 81.31%ৰে ভোটাৰ টাৰ্ণআউট মিজোৰামত হৈছিল মিজোৰাম বিধানসভা নিৰ্বাচনৰ ভোটগ্ৰহণ পৰ্ব আনুষ্ঠানিকভাৱে আছে কিন্তু ভোটগ্ৰহণ কেন্দ্ৰৰ বাউণ্ডাৰীৰ ভিতৰত যেতিয়া 4 বজাৰ পূৰ্বে কোনো ভোটাৰ প্ৰৱেশ কৰে তেতিয়াহ'লে সেই ভোটাৰসকলে ভোটদান নকৰা পৰ্যন্ত ভোটগ্ৰহণ প্ৰক্ৰিয়া চলি থাকে সেই হেতুকে এই মুহূৰ্তত প্ৰক্ৰিয়া বৰ্তমানো চলি আছে ভোটগ্ৰহণ কেন্দ্ৰৰ ভিতৰত যিসকল ভোটাৰে অৱস্থান গ্ৰহণ কৰিছিল সেইসকল ভোটাৰে ভোটদান নকৰা পৰ্যন্ত ভোটগ্ৰহণ পৰ্ব চলি থাকিব অৰ্থাৎ ইয়াৰ পৰা এটা কথা সূচায় যে 3 বজালৈকে আমাৰ হাতত যি তথ্য ECA তৰফৰ পৰা জনোৱা হৈছিল সেই তথ্য মতে 3 বজালৈকে ভোটাৰ টাৰ্ণআউট আছিল মিজোৰাম বিধানসভাৰ নিৰ্বাচনত 69.68% অৰ্থাৎ প্ৰায় 70% 3 বজালৈকে হৈছিল এতিয়া 4 বজালৈকে যি
आनुष्ठानिक हम सीट अलग पाश कि चार बजार पाशो जी भोट ग्रहण केन्द्र भर जिस भोटार आवस्थान ग्रहण करोट दान कर पिछत यह भोटार दान टोटल आशा करा हुई जे 81.31% अतिक्रम कर और यार संख्या प्राय 82, 83, 84 पर्त हर आशंका आशा यू एट शुभ लक्षण भोटार टाण बेसि जिमान बेसि हम सीमें गणतान्रिक प्रक्रियार भल खबर और इतना 40 समस्या समस्त प्रार्थीपक्षे शासकीय एम एन एफ तरफ प्रार्थीपक्षेप ठीक एक विरोधी कंग्रेसे 40 समस्ते प्रार्थीपक्षेप आन एट राजनैतिक दल आंचलिक राजनैतिक शक्ति जे पी एम तरफ 40 समस्ते प्रार्थीपक्षेप और यार विपरीते देखा गई है जो বিজেপি তরফৰ পৰা এবিলি 23টা সমষ্টিত প্ৰতিপক্ষেপ কৰিছে আৰু আম আদমী তরফৰ পৰা 4টা সমষ্টিত কৰিছে আৰু আন 27 গৰাকী নিৰ্দলীয় হিচাপেও ইয়াত প্ৰতিপক্ষেপ কৰিছিল আৰু প্ৰতিপক্ষেপ কৰাৰ পাছত মুঠ 174 গৰাকী প্ৰাৰ্থী মিজোৰামৰ 8,51,000 ভোটাৰে বন্দী কৰিব আৰু এই হেতু এটা দেখা গৈছে যে এই 174 গৰাকী প্ৰাৰ্থীৰ ভিতৰত মাত্ৰ 40 গৰাকীহে প্ৰাৰ্থী আইজল বিধানসভালৈকে নিৰ্বাচিত হৈ আহিব এতিয়া এই 174 গৰাকীৰ ভিতৰত 40 গৰাকী কোন সৌভাগ্য হয় নিশ্চয় বিজু কুমাৰ ডেকা আপোনাক ধন্যবাদ জ্ঞাপন কৰিছো আমি মিজোৰামৰ পৰা পোনপটে সম্প্ৰচাৰ আগবঢ়ালো ইতিমধ্যে ভোটদানৰ প্ৰক্ৰিয়া প্ৰায় সমাপ্তৰ দিশে আগবাঢ়িছে আৰু যিসকলে ইতিমধ্যে ভোটকেন্দ্ৰত প্ৰৱেশ কৰিছে তেওঁলোকৰ বাবে বৰ্তমান ভোট গ্ৰহণ চলি আছে কিন্তু ভাল খবৰটো হৈছে যে বৃহৎ সংখ্যক জনগণ ওলাই আহিছে ভোটাৰ ওলাই আহিছে আৰু তেওঁলোকে নিজৰ অধিকাৰ সাব্যস্ত কৰিছে আৰু গণতন্ত্ৰত ই এক শুভ লক্ষণ হিচাপে বিবেচিত হৈছে।